আজি জানিম পশ্চিমবঙ্গৰ ফেমাস হিল ষ্টেচন দাৰ্জিলিঙৰ বিষয়ে। দাৰ্জিলিং কেনেকৈ যাব, দাৰ্জিলিং ফুৰিবৰ কাৰণে কি কি প্লেচ আছে, দাৰ্জিলিং যাবৰ কাৰণে বেষ্ট টাইম কেতিয়া, দাৰ্জিলিঙত গৈ ক'ত থাকিব, এই ভিডিঅ'টোত সম্পূৰ্ণ ইনফৰ্মেশ্যন দিয়া হ'ব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ কমপ্লিট চাব। আপুনি যদি দাৰ্জিলিং ট্ৰেইনেৰে যায় তেনেহ'লে নিয়াৰেষ্ট ট্ৰেইন ষ্টেচন হ'ব নিউ জলপাইগুৰি। ইয়াৰ পৰা দাৰ্জিলিং প্ৰায় 75 কিলোমিটাৰ ডিষ্টেঞ্চ। আৰু জলপাইগুৰিৰ পৰা আপুনি প্ৰাইভেট টেক্সি লৈও দাৰ্জিলিঙলৈ যাব পাৰিব। ইয়াৰ কষ্ট আপুনি 3000ৰ পৰা 4000ৰ ভিতৰত দিব লাগিব, বা আপুনি শ্বেয়াৰ টেক্সিটো যাব পাৰে। শ্বেয়াৰ টেক্সিৰ আপোনাৰ কষ্ট পৰিব 300 to 500। তাৰ উপৰিও আপুনি জলপাইগুৰিৰ পৰা দাৰ্জিলিঙলৈ বাছতো যাব পাৰিব। ইয়াৰ টিকেট প্ৰাইচ হয় আপোনাৰ 90 to 120 rupees। যদি আপুনি ফ্লাইটেৰে যায় তেন্তে ইয়াৰ নিয়াৰেষ্ট এয়াৰপোৰ্ট হ'ব বাগডোগৰা। আৰু বাগডোগৰাৰ পৰা দাৰ্জিলিঙলৈ ডিষ্টেঞ্চ হয় প্ৰায় 70 কিলোমিটাৰ। আৰু ইয়াৰ পৰা দাৰ্জিলিং যাবৰ কাৰণে আগৰ অপশ্যনৰ দৰেই চেম টেক্সি, শ্বেয়াৰ টেক্সি আৰু বাছ পাই যাব। এতিয়া দাৰ্জিলিং গৈ ক'ত থাকিব, আপুনি দাৰ্জিলিং গৈ মাল ৰোড অথবা গান্ধী ৰোডত থাকিব পাৰে। এই দুইটা প্লেচতে এভেইলেবল হোটেল পোৱা যায় আৰু ৰেট হিচাপত 1000ৰ পৰা 5000ৰ ভিতৰত পাই যাব। আপুনি এই দুটা প্লেচত যিকোনো এটা প্লেচত ষ্টে কৰিব পাৰে আৰু ইয়াত গৈ খোৱা লোৱাৰ কাৰণে আপুনি কোনো অসুবিধা নাপায়। ইয়াত আপুনি নন ভেজ, ভেজ, চাউথ ইণ্ডিয়ান, নৰ্থ ইণ্ডিয়ান, চাইনিজ সকলো ধৰণৰ ফুডে পাব। ইয়াত খালি আপুনি 100ৰ পৰা 200 rupees ভিতৰত পাই যাব। নেক্সট হৈছে আপুনি দাৰ্জিলিং কেতিয়া আহিব। এনেতো আপুনি সকলো টাইমতে দাৰ্জিলিং আহিব পাৰে। সামাৰ ছিজনত বহুত বেছি টুৰিষ্ট ইয়াত আহে, সেইকাৰণে ইয়াৰ হোটেল চাৰ্জ, ফুড চাৰ্জ আৰু ট্ৰান্সপৰ্টেশ্যন চাৰ্জ বেছি হয়। চ' আপুনি চামাৰত আহিলে ইয়াত বহুত বেছি ক্ৰাউড পাব। আৰু যদি আপুনি উইণ্টাৰ ছিজনত আহে ইয়াত আপোনাৰ তেতিয়া হোটেলৰ চাৰ্জ, ফুড চাৰ্জ এইবিলাক অলপ কম হয়। চ' আপুনি বাজেট আৰু টাইমৰ সুবিধা চাই আপুনি যিকোনো সময়তে ইয়াত আহিব পাৰিব। দাৰ্জিলিং আপুনি 3 days প্লেন কৰি আহিব পাৰে আৰু 3 days ভিতৰত আপুনি ইয়াৰ গোটেই প্লেচ কভাৰ কৰিব পাৰিব। এতিয়া দাৰ্জিলিং গৈ আপুনি কি কি প্লেচ ভিজিট কৰিব, আপোনাৰ যদি নিজা ভেহিকেল নাই আপুনি টেক্সি ল'ব লাগিব। এই টেক্সি আপুনি মল ৰোডৰ ওচৰৰ ঘণ্টাঘৰত পাব আৰু ইয়াৰ কষ্ট আপোনাৰ মেক্সিমাম 1000 rupees লোৱা হ'ব। ফাৰ্ষ্ট আপুনি মল ৰোড ভিজিট কৰিব। মল ৰোডত আপুনি বিভিন্ন ধৰণৰ শ্বপিং কৰিব পাৰিব। নেক্সট আপুনি যাব পাৰে হেপী ভেলী। হেপী ভেলী টি গাৰ্ডেন হয়, ইয়াৰ এণ্ট্ৰি ফিজ 100 rupees লোৱা হয়। ইয়াত গৈ আপুনি অলপ টাইম স্পেণ্ড কৰিব পাৰিব আৰু ইয়াত আপুনি ফটোগ্ৰাফীও কৰিব পাৰিব। ইয়াৰ পিছত যাব পাৰিব ৰক গাৰ্ডেন। দাৰ্জিলিঙৰ পৰা 10 kilometers ডিষ্টেঞ্চত আছে এই গাৰ্ডেনখন। শিলবোৰ কাটি কাটি বনোৱা হৈছে। ইয়াত গৈ আপোনাৰ বহুত ভাল লাগিব আৰু ইয়াত এটা সৰু ৱাটাৰফলো আছে। নেক্সট আপুনি টাইগাৰ হিল যাব পাৰিব। টাইগাৰ হিল দাৰ্জিলিঙৰ পৰা 12 kilometers ডিষ্টেঞ্চ হয়। ইয়াৰ পৰা আপুনি কমপ্লিট ছানৰাইজৰ ভিউ দেখা পাব আৰু ইয়াৰ পৰা আপুনি কাঞ্চনজংঘা মাউণ্টেইনৰ ভিউ দেখা পাব। তাৰপাছত যাব পাৰিব জাপানীজ টেম্পল। এই টেম্পলটো দেখাত বহুত ধুনীয়া। ইয়াত গৈ আপুনি ফটোগ্ৰাফী, ভিডিঅ'গ্ৰাফী কৰিব পাৰিব। নেক্সট আপুনি ঘুম মনেষ্ট্ৰী যাব পাৰে আৰু ইয়াত গৈ কিছু টাইম স্পেণ্ড কৰিব পাৰিব। আপুনি নেক্সট যাব পাৰে বাটাচিয়া লুপ। বাটাচিয়া লুপ এখন গাৰ্ডেন হয় আৰু এইখন গাৰ্ডেনৰ চাৰিওফালেৰে টয় ট্ৰেইনৰ লাইনবোৰ গৈছে। ইয়াত কিছু টাইম ৰখি ইয়াৰ বিউটি ভিউ এনজয় কৰিব পাৰিব। তাৰপিছত আপুনি মহাকাল ধাম যাব পাৰে। ইয়াত আপুনি ব্লেছিং ল'ব পাৰিব আৰু ইয়াৰ পৰা কাঞ্চনজংঘা মাউণ্টেইন ভিউ দেখা পাব। আপুনি তাৰপাছত দাৰ্জিলিঙৰ ৰোপৱেত উঠিব পাৰে। আপুনি যদি দাৰ্জিলিং চিটি আৰু তাৰ ওচৰৰ পাজৰৰ প্লেচবোৰ ওপৰৰে ভিউ চাব বিচাৰে তেন্তে আপোনাৰ কাৰণে ৰোপৱে বেষ্ট হ'ব। ইয়াৰ কষ্ট 180 rupees হয়। তাৰপাছত আপুনি দাৰ্জিলিঙৰ টয় ট্ৰেইনত উঠিব পাৰে আৰু টয় ট্ৰেইনত উঠিবৰ কাৰণে দুটা অপশ্যন আছে। ফাৰ্ষ্ট অপশ্যন হৈছে নিউ জলপাইগুৰিৰ পৰা আপুনি ডাইৰেক্ট দাৰ্জিলিঙলৈ টয় ট্ৰেইনত আহিব পাৰে। আৰু ছেকেণ্ড অপশ্যন হৈছে আপুনি দাৰ্জিলিঙৰ পৰা ঘুম ষ্টেচনলৈ আপুনি টয় ট্ৰেইনত উঠিব পাৰে আৰু এই টয় ট্ৰেইনৰ আপোনাৰ টিকেট কষ্ট হয় 30 rupees। আৰু দাৰ্জিলিঙৰ এই 3 দিনৰ ট্ৰিপত আপোনালোকৰ পাৰ পাৰ্চন খৰচ হ'ব 4000ৰ পৰা 5000ৰ ভিতৰত। ইয়াত আপোনাৰ ট্ৰেইন টিকেটৰ কষ্ট আৰু ফ্লাইট টিকেটৰ কষ্ট ধৰি পোৱা হোৱা নাই। আজিলৈ কেৱল এইখিনিয়ে, নেক্সট আকৌ লগ পাম। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।